নিজৰাই ওপৰলৈ চালে। হয়, বৰষুণৰ পানী পৰি শিলৰ বুকুখনে ৰং সলাইছে, কিন্তু ই খন্তেকীয়া। বৰষুণ এৰিলেই ই আগৰ ৰূপ ল'ব। শিলৰ বুকুৰ ৰং সলনি নহয়, শিল মানুহৰ দৰে নহয়। তেনেহ'লে কিয় কয় শিলৰ দৰে মানুহ বুলি? নিশান্তই কিয় তাইক কৈছিল, তুমি শিল হৈ গৈছা? তাই বহুদিন সপোনত নিজৰ বুকুখনত চুই ভয় খাইছে। বুকুৰ সুকোমল মঙহৰ সলনি তাই চুইছে কেৱল কঠিন কিবা এটা, বৰ কঠিন, শিলৰ দৰে। ভয়ত ঘামি জামি সাৰ পাই তাই আইনাৰ সন্মুখলৈ গৈছে। নাই, সপোনহে আছিল। হাতত লৈ যোৱা গছৰ ডালৰ লাখুটিডালত থুতৰিটো ভেজা দি নিজৰাই তললৈ চালে। বহুদূৰ আহিল সিহঁত, আৰু অকণমান বগালেই সমতল পাব, তাৰ কাষতেই শিলটো। তাই গছৰ ডালটোত ভৰ দিয়েই আকাশলৈ চালে। ক'ব নোৱাৰাকৈয়ে কিনকিনীয়া বৰষুণজাকত তাই সতেজ হৈ উঠিছিল, সতেজ হৈ উঠিছিল ভিতৰৰ পৰা। সৰু সৰু কণিকাবোৰ আহি তাইৰ চকুৰ পতাত, চকুৰ মণিত পৰিছিল। অকণমান বিন্ধাৰ নিচিনা কৰি টোপালবোৰ যেতিয়া গালেৰে বৈ আহি তাইৰ ওঠ থুতৰি পাইছিলহি, তাইৰ মচিবলৈ মন যোৱা নাছিল। ওলমি ৰওক এই বৰষুণৰ টোপালবোৰ চকুৱে মুখে, তাইৰ মনটো ভাল লাগিছে। চকুৰ পতাত বৰষুণৰ টোপাল ওলমি ৰওক, শুকান চকুহালক সতেজ কৰক। কান্দিব পৰাকৈ তাইৰ চকু আৰু বুকুৰ এই শুষ্কতা নোহোৱা কৰক এই বৰষুণে। সিহঁতে গৈ গৈ শিলটোৰ ওপৰত থকা সমতল পাইছিলগৈ। এই প্ৰকাণ্ড আকাৰৰ কিলাং নামৰ শিলটো দেখি সিহঁতে ভাগৰতকৈ বেছি অনুভৱ কৰিছিল আশ্চৰ্য। আমি এতিয়া যিটো শিলত বহি আছো সেইটো হ'ল মেল কিলাং ৰক, আৰু আমাৰ সন্মুখত থকা এই জাইগেণ্টিক ৰকটো হ'ল ফিমেল কিলাং ৰক। আমি আচলতে এই মেল ৰকটোৰে, মানে এতিয়া আমি বহি থকা শিলটোৰে বগাই আহি আছিলোঁ। বুকনে হাত দুখন পিছলৈ ভেজা দি শিলটোৰ বিষয়ে কৈ থাকিল। মানে ডাঙৰ কিলাং ৰকটো ফিমেল, আকাৰত ডাঙৰ শিলবোৰ কি নাৰী? নিজৰাই নিজকে কৈ উঠিল। কিনকিনীয়া বৰষুণৰ বাবে সিহঁতে ডাঙৰ শিলটোলৈ বগাব নোৱাৰিব, ভীষণ পিছল, কেনেবাকে পিছল খাই পৰিলে শেষ। এটা শিলৰ ওপৰত বহি বহি এই বৰষুণত সিহঁতে আনটো প্ৰকাণ্ড শিললৈ চাই ৰ'ল আশ্চৰ্যত। নিজৰাই নিজে বহি থকা সমতলখন চুই চালে। শিলৰ বুকু অ'ত ত'ত শিলৈ ঘাঁহৰ পাতল আৱৰণে শিলৰ বুকুখন ঠায়ে ঠায়ে সেউজীয়া কৰি ৰাখিছে, কিন্তু সেউজীয়া আৱৰণৰ তলত থকা বুকুখন টান, খহটা, ভাঙিব নোৱাৰা, শিল বুলি কোৱা মানুহৰ দৰেই, যাৰ বুকু গলাব নোৱাৰে কোনো সময় অথবা ঘটনা পৰিঘটনাই। মানুহক শিললৈ ৰূপান্তৰিত কৰে যি সময়ে, সেই সময়ে মানুহক শিলৰ পৰা আকৌ মানুহ কৰাত ব্যৰ্থ।
শিলটোৰ ওপৰত বহি বহি নিজৰাই ভাবি থাকিল। নিজৰ মাজলৈ সোমাই যোৱাৰ এই সুযোগ তাই আকৌ কেতিয়া পাব নাজানে। নহয়, মিছা কথা, শিল নগলা কথাটো মিছা। পাহাৰৰ বুকুখন শিল, আৰু সময়ত পাহাৰো গলে। গুলজাৰেও কৌছাৰ নামৰ কবিতাটোত লিখিছিল, য'ত পাহাৰে কয়, মোৰ বুকুখনো লাভাই গলাই পেলাব পাৰে, কিন্তু মানুহৰ বুকু নগলে, মানুহবোৰ শিল। নিজৰাই নিজকে কোৱা দি ক'লে, সঁচাকৈ মানুহবোৰ শিলতকৈও বেছি টান শিল।